বিকশিত অসমৰ আন এক পুতলগা ছবি চৰকাৰী বিদ্যালয়ত আজিও লাভ নকৰিলে কিতাপসমূহ যাৰ ফলত উপযুক্ত পাঠ্যক্ৰমৰ পৰা তেওঁলোক বঞ্চিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল আমি এতিয়া উপস্থিত আছোঁ ৰঙিয়াৰ উদিয়ানাৰ সাতত্তৰ নং উদীয়ানা বালক প্ৰাথমিক বিদ্যালয় ঊনৈছশ আঠাইছ চনত স্থাপন হোৱা এই বিদ্যালয়খনত এশ ঊনৈছগৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছে পাঁচগৰাকী শিক্ষক শিক্ষয়ত্ৰী কিন্তু আজি পাঠ্যক্ৰম আৰম্ভ হোৱাৰ আজি চাৰি মাহ উকলি গ'ল তেওঁলোকৰ তৃতীয় শ্ৰেণীত তৃতীয় শ্ৰেণীত পৰিৱেশ অধ্যয়ন লগতে দ্বিতীয় দ্বিতীয় শ্ৰেণীত অসমীয়া আৰু গণিত কিতাপসমূহ আজিলৈকে চৰকাৰীভাৱে যোগান ধৰা নহ'ল যাক লৈ সমস্যাত পৰিছে আমাৰ সৈতে ইয়াত কিছুসংখ্যক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম কিমান পঢ়া তুমি তুমি চব কিতাপ পাইছানে উদ্যান পোৱা নাই পঢ়িব পাৰা নে নপঢ়া সেয়ে কেনেকৈ পঢ়া তোমালোকে পঢ়িব নোৱাৰা হয় তুমি কিমানত পঢ়া পাইছানে গণিত আৰু অসমীয়া পোৱা নাই আচলতে এয়া হৈছে উদাহৰণ সেই ৰঙিয়াৰ উদীয়ান এইখন বিদ্যালয় কিন্তু এনেধৰণৰ চৰকাৰী বিদ্যালয় বহু বিদ্যালয় আছে যদি নেকি আজি কপেতি তেওঁলোকে সকলো কিতাপ পত্ৰ তেওঁলোকক যোগান ধৰা হোৱা নাই কাৰণ কি অভিভাৱিকা আছে তেওঁৰ পৰা জানিবলৈ বিচাৰিম আপোনাৰ বাইদেউ ল'ৰা ছোৱালী ইয়াত পঢ়ে নেকি মই আছে মোৰ ছোৱালীজনী তৃতীয়ত পঢ়ে হয় আৰু মোৰ ছোৱালীজনী পৰিৱেশন পোৱা নাই সেইকাৰণে এটা পৰীক্ষা গুচি গ'ল চাৰিমাহ হৈ গ'ল কেনেকুৱাকৈ আপোনালোকে পঢ়ায় ছাত্ৰ ছাত্ৰীবিলাকক ঘৰত এনেই যিখিনি মোৰ মনত থাকে আৰু পৰিৱেশৰ আগতে মই পঢ়িছোঁ তেতিয়া সেনে সেইখিনি বয় বাহিৰা প্ৰশ্ন হিচাপে মই সেনেকুৱাকৈ মুহস্থ কৰি দিছোঁ এটা পৰীক্ষা গুচি গ'ল উপযুক্ত তেওঁলোকে শিক্ষা লাভ কৰিছে নাই ইয়াতে যিহেতু কিতাপেই নাই উপযুক্ত লাভ কৰা নাই কিন্তু চৰকাৰী বিদ্যালয়ত পঢ়া হিচাপে সেইখিনি হেৰি হোৱা নাই আমি

আমি গৰীব কাৰণেই ইয়াত পঢ়াইছোঁ আমাৰ কিতাপ কিনি দিয়াৰ কাৰণে আমাৰ উপযুক্ত নহয় আমি সেইকাৰণে আমি চৰকাৰী বিদ্যালয়ত পঢ়াইছোঁ তাৰ কাৰণে আমাক সেইখিনি চৰকাৰে যোগান ধৰা নাই মই যিসকল মধ্যবিত্ত লোক অথবা দৰিদ্ৰ শ্ৰেণীৰ লোক আছে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক তেওঁলোকে সেই চৰকাৰী বিদ্যালয়ত তেওঁলোকে অন্ত নাম অন্তৰ্ভুক্তি কৰাই দিছিল কিন্তু তেওঁলোকে আজি ওপৰতে আজি চাৰিমাহ উকলি যোৱাৰ পিছতো তেওঁলোকে আজি ওপৰতে তেওঁলোকে উপযুক্ত তাৰ পৰা বঞ্চিত হৈছে কিয়নো তেওঁলোকক কেতিয়াবা আজি চাৰিমাহ উকলি যোৱাৰ পিছতো কিতাপসমূহ যোগান ধৰা নহ'ল এগৰাকী স্থানীয় লোক আছে তেওঁৰ পৰা জানিবলৈ বিচাৰিম আচলতে যি এখন উদিয়ানা সাতত্তং প্ৰাথমিক বিদ্যালয় আছে ঊনৈছশ আঠাইছ চনতে স্থাপন হৈছিল আজি উপতি যে বিদ্যালয়খনত কিতাপ নোপোৱা কাৰণ কি বুলি ভাবি কাৰণ চৰকাৰে যোগান ধৰা নাই তাৰ কাৰণ কাৰণ আমাৰ গৈ শিক্ষামন্ত্ৰীয়ে তেখেতে হেমাহিৰ কাৰণে আমাৰ ইয়াতে কিতাপ যোগান পোৱা নাই আৰু লগতে ব্লক অফিচাৰসকলেও যোগান দিব যোগান ধৰিব পৰা নাই যেতিয়া এখন বিদ্যালয়ত এখনো কিতাপ নাপাবা তেতিয়াহ'লে কিন্তু মাছ শিক্ষক শিক্ষয়িত্ৰীও পঢ়োৱাত অসুবিধা হ'ব লগতে তেওঁলোকে শিক্ষা লাভ কৰাটো সুবিধা হ'ব বহু অসুবিধা হয় কাৰণ যিহেতু এতিয়ালৈকে দ্বিতীয় শ্ৰেণীৰ কিতাপত অংকুৰ এতিয়ালৈকে শিকা শিকাব পৰা নাই আৰু সাহিত্য বিষয় আকৌ আকাৰিক যদি এতিয়াও চিনি নাপায় দ্বিতীয় শ্ৰেণীতে তেওঁ ডাঙৰ হ'লে কেনেকৈ কি ক'ব এইটো বৰ দুখলগা কথা হয় তেওঁলোকে শিক্ষামন্ত্ৰীৰ ওচৰতো খুব উজাৰিছে কিয়নো তেওঁলোকে শিক্ষামন্ত্ৰী তেওঁলোকে কিতাপসমূহ যোগান ধৰিব পৰা নাই তাৰ বিৰুদ্ধে খুব উজাৰিছে আন এগৰাকী সচেতন যুৱক আছে কি ক'ব এই ক্ষেত্ৰত এইটো যিটো বিষয় আজি কিতাপক লৈ কিনে যিটো বিষয় এইটো বৰ দুখলগা বিষয় ইতিমধ্যে তিনি মালি পৰীক্ষা শেষ হৈ গৈছে এতিয়া ছেপ্টেম্বৰত বোধাই আপোনাৰ দ্বিতীয়টো পৰীক্ষা আহিব ছয় মাহিলী কিন্তু আজি পৰ্যন্ত দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ কিতাপ পোৱা নাই এইখন চৰকাৰেতো বহুত উন্নয়নৰ কথা কয় কিন্তু সাধাৰণ এল পি স্কুলৰ ছাত্ৰ ছাত্ৰীক আজি কিতাপ যোগান ধৰিব পৰা নাই এজন আমাৰ বহুত ডাঙৰ মানে কথা কোৱা মন্ত্ৰী আছে শিক্ষামন্ত্ৰী ৰণজ পেগু ডাঙৰীয়া তেওঁতো বহুত কথা কয় তেওঁ যদি এল পি স্কুলৰে শিক্ষাৰ মানে শিক্ষাত কিতাপ যোগান ধৰিব নোৱাৰে সাধাৰণ এল পি স্কুলত কিতাপ যোগান ধৰিব নোৱাৰে তেওঁ কেনেকৈ মন্ত্ৰীত্বটো চম্ভালি কেনেকৈ ইমান ডাঙৰ গধুৰ দায়িত্ব এটা লৈ আছে তেওঁ মই সেইটো নাজানো যদি তেওঁ এনেধৰণৰ দায়িত্ববোৰ বহন কৰিব নোৱাৰে আচলতে তেহেঁতে এই মন্ত্ৰীত্বত নথকাটোৱেই মই ভাল বুলি ভাবোঁ গতিকে শীঘ্ৰেই চৰকাৰে এই ছাত্ৰ ছাত্ৰীসকলক কিতাপ যোগান ধৰি ধৰাৰ বাবে মই মোৰ তৰফৰ পৰা আহ্বান জনাইছোঁ যাতে তেওঁলোকৰ ভৱিষ্যতটো উজ্জ্বল কামনা কৰে তেখেতসকলে হয় তেওঁলোকৰ সকলোৰে এটাই দাবী যে অতি সোনকালে যাতে যি কিতাপ পত্ৰসমূহ আছে তেওঁলোকক যিখন ধৰক বিদ্যালয়খনৰ প্ৰধান শিক্ষক আছে তেওঁৰ পৰা জানিবলৈ বিচাৰিম আচলতে আপোনালোকে যোগাযোগ কৰিছিল নে ইয়াতে হয় আমি অলৰেডি যোগাযোগ কৰিছোঁ অফিচৰ লগত আমাৰ ব্লক অফিচৰ লগত তেখেতৰ লগত তেখেতসকলে আশ্বাস দিছে আমাৰ চি আৰ চি ছাৰক মই যোৱাকালি ফোন কৰিছিলোঁ তেখেতে আশ্বাস দিছে যে অতি শীঘ্ৰে হয় কিন্তু তেওঁলোকে কৈছে যে কিবা এটা বিসংগতিৰ কাৰণে ধৰিব পৰা নাই গতিকে সোনকালে অতি সোনকালে দুই একদিনৰ ভিতৰতে তেওঁলোকে ব্যৱস্থা কৰি দিম বুলি কৈছে এতিয়া তৃতীয় শ্ৰেণীৰ পৰিৱেশ অধ্যয়নখন পোৱা নাই আৰু দ্বিতীয় শ্ৰেণীৰ গণিত আৰু অসমীয়াখন পোৱা নাই বাকীকেইটা ক্লাছৰ পাইছেই সেনেকৈ এই দুটা ক্লাছৰ পোৱা নাই তেওঁলোকে বাৰে বাৰে যোগাযোগ কৰিছে যে তেওঁলোকক অতি সোনকালেই কিতাপসমূহ যোগান ধৰক কিন্তু আজি চাৰি মাহ উকলি যোৱাৰ পিছতো তেওঁলোকক কিতাপসমূহ যোগান ধৰা নাই আচলতে যিসমূহ চৰকাৰী বিদ্যালয়ত উন্নত মানদণ্ মানদণ্ড যি শিক্ষা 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 গ্ৰহণৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল আহে কিন্তু শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কিয়নো যি শিক্ষক শিক্ষয়ত্ৰী পঢ়োৱাৰ ক্ষেত্ৰত ঠিকেই পঢ়ায় কিন্তু তেওঁলোকৰ যদি সেই কিতাপ নাথাকে তেতিয়াহ'লে কি পঢ়িব তাক লৈ গভীৰ সমস্যাত পৰিছে শিক্ষক শিক্ষয়িত্ৰী তথা অভিভাৱকসকল আৰু তেওঁ সকলোৱে এটাই দাবী দাবী জনাইছে যে অতি সোনকালে যি বিদ্যালয় চৰকাৰী বিদ্যালয়সমূহ আছে বিদ্যালয়সমূহত অতি সোনকালে যাতে কিতাপসমূহ যোগান ধৰে তাৰ বাবে দাবী জনাইছে